कारस्ते मा फलेषु कदाचन मा कर्म फल हेतुर्भो मा तिसंगो विकर्मणि। मूर प्राणरु प्राणर मूर गानरु गानर मूर देह मूर प्रतिटो कामे मूर प्रतिटो चिंताय एई देहर बुकुत बसे হয় সোনোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কুহে কুহে সেই সপোনৰ কলৰুণ। দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সৈতে হাতে হাত ধৰি মই ফুৰিছোঁ। কেতিয়াবা সাগৰৰ পাৰত কেতিয়াবা খেজুৰৰ তলত নতুবা পাহাৰতলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেহ যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱা আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকুৱাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ। এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণপণ কৰিছোঁ। ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাই চৰিক আজলি ভৰাই দিছোঁ। ভঁৰালৰ এমুঠি ধান আৰু পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই। মোৰ দেশ মোৰ কল্লোলিত সপোনৰ উত্তল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ।